আপোনালোকক সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আৰু বিহু কেনেকুৱা গৈছে আপোনালোকৰ কমেন্ট কৰি জনাবচোন। আমাৰ বাৰু যোৱাকালি উৰুকা দিনা বিহু খাই দিয়া হ'ল ওচৰতে, আৰু আজি হয়তো বহুতে গাঁৱত বিহু খাবলৈ যায়, সেইকাৰণে উৰুকা দিনাই আমি ওচৰতে খাই দিওঁ। আজি বাৰু আমি তেনেকৈ ক'তো নাযাওঁ, ঘৰতে থাকিম আৰু দিনটো কি কি কৰোঁ তাকে আপোনালোকক দেখুৱাম। আৰু যোৱাকালি জানে মোৰ কেকৰ অৱস্থা কেনেকুৱা হ'ল, আজি এটা ভাল কেক বনাম বুলি ভাবিছোঁ আৰু নিমকি বনাম বুলি ভাবিছোঁ, আপোনালোককো দেখুৱাই দিম। ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকিব আৰু কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবচোন। ৰাতিপুৱাই ৰাতিপুৱাই এয়া চুঙাত বৰা চাউল পোৰা হ'ল, তো এতিয়া খাম আৰু মই এতিয়া শুই উঠিছোঁ, জলপান খাম। এতিয়া চুঙাৰ পৰা উলিয়াব লাগিব, তো ইয়াত কেইবাটাও পুৰিলে মাহঁতে খালে, এয়া এতিয়া মই খাম আৰু আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আপোনালোকে কোনে কোনে জলপান খাই ভাল পায় জনাবচোন। এইফালে মই লৈ লৈছোঁ লাল চাহ এক কাপ লৈ লৈছোঁ, এইফালে আছে জলপান দেখিছে, গুড় দি লৈছোঁ, চেনি নাই লোৱা। এইফালে মই আমুল ক্ৰীম এটা লৈ লৈছোঁ, ক্ৰীম দি খাই বেছি ভাল পাওঁ সেইকাৰণে লৈ লৈছোঁ, দৈ দিলে ইমান ভাল নাপাওঁ। তো এয়া এতিয়া খাই লওঁ আৰু মজাছে। আৰু এতিয়া মই বনাবলৈ লৈছোঁ এটা কেক। যোৱাকালি যিটো অৱস্থা হ'ল কেকৰ আপোনালোকে হয়তো দেখিলে, তো আজি যাতে নহওক তেনেকুৱা আজি মই একেবাৰে ভালকৈ বনাম বুলি এয়া চাওক কাজু কিচমিচ সৰু সৰুকৈ কাটি লৈছোঁ আৰু নাৰিকল ৰুকি লৈছোঁ আৰু এতিয়া মই বনাই লওঁ। এতিয়া মই কুকাৰত কেকটো বহাই দিলোঁ আৰু এতিয়া মই ঢাকন লগাই দিম, 30 মিনিটমানৰ কাৰণে ঢাকি থ'ম আৰু তাৰপাছতে চেক কৰিম আৰু আপোনালোককো দেখুৱাই আছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে। এয়া চাওক আমাৰ কেকটো ৰেডি হৈ গ'ল, যোৱাকালিতকৈ কিন্তু কেকটো ভাল হৈছে। এতিয়া মই সৰু সৰু পিচ কৰি ভৰাই ল'ব লাগিব। এতিয়া মই এইফালে নিমকিও ভাজি লৈছোঁ, এয়া চাওক নিমকি আৰু কেক হৈ গ'ল। হেল্ল' এভৰিৱান, এয়া চাওক আজি আমাৰ ঘৰত কোন আহিছে, এয়া মোৰ কাজিন ছিষ্টাৰ হয়, আজি বহুত দিনৰ মূৰত আহিছে, বিহু খাবলৈ আহিছে আৰু এতিয়া আমি দুজনী লগ লাগি বহুত কথা পাতি আছোঁ আৰু এতিয়া ফটো চটো তুলিম আৰু এতিয়া কিবা এটা ক'বা কৈ দিয়া। হাই গাইজ, আপোনালোকে বাৰ ইউটিউব চেনেলটো মৰম দিব, লাইক শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তেতিয়াহ'লে এতিয়া আমি ফটো চটো তুলি লওঁ। তুমি নপলাবা, একো নকৰে, ৰবা ৰবা, একো নকৰে। হেল্ল' এভৰিৱান, এতিয়া আমি ওপৰত গৈ আছোঁ, ওপৰত ফটো মাৰোগৈ, তাত ভাল লাগে আৰু ওপৰত মাৰি গৈ আছোঁ। আৰু এইফালে কিটুক চাওক, কিটুৰ মানে ইমানেই উৎপাত হৈছে আৰু তাইক অচিনাকি পাইছে যে সেইকাৰণে মানে বেছি উৎপাত কৰিছে। আৰু যোৱাকালি তাই বোলে কিহত জিকিলা, উঠা বহাত, অঁ উঠা বহা খেলিছিলে, জিকি আহিছে ছেকেণ্ড প্ৰাইজ। এতিয়া মই খোজকাঢ়িব পৰা নাই, তাইৰ অৱস্থাই বেয়া। তাই কিটো বোলে ওপৰত যাওঁ। ভোগালী বিহু বুলি এইফালে পাপাই এজনী চিতল মাছ আনি থৈছে, আমি পানীত থৈ দিছোঁ জীয়াই, দেখিছে ইমান ডাঙৰ হয় মাছজনী, চুবলৈ ভয় লাগিছে। আৰু আজি দুপৰীয়া সাজৰ কাৰণে পাপাই এইফালে মাছ ফ্ৰাই কৰি আছে, মায়েও বাকী কামবিলাক কৰি আছে। আৰু পাপাই মানে আজি সৰিয়হৰ দি মাছৰ জোল বনাইছে আৰু মাছ ফ্ৰাই কৰি আছে, তেনেকৈ চিম্পলকৈ বনাইছে। এতিয়া আমাৰ ভাত খাবলৈ হৈ গ'ল, এনেকৈ আৰু এসাঁজ খোৱা হ'ল বিহু বুলি। ময়ো ভাত খাই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, তেনেকৈ দেখুৱাবলগীয়া একো নাছিলে বাৰু। তো গাইজ, আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে আৰু আজি মৰা ফটো কেইখনমান আগবঢ়াই দিছোঁ, কেনেকুৱা লাগিছে সেইটো জনাব দিয়ে আপোনালোকে।